শ্ৰদ্ধাৰ ৰাইজ নমস্কাৰ গ্ৰহণ কৰিব ৰাজ্যখনৰ জনসাধাৰণক ভূমি সম্পৰ্কীয় বিভিন্ন নীতি নিয়ম আৰু লগতে অসম চৰকাৰৰ ৰাজহ বিভাগৰ কাৰ্যসূচীসমূহ অৱগত কৰাৰ উদ্দেশ্যে ভূ প্ৰজ্ঞা এই কাৰ্যসূচীখন আৰম্ভ কৰা হৈছে আপোনালোক সকলোৰে জ্ঞাত যে ভূমি পঞ্জীয়ন সম্পৰ্কীয় জ্ঞানৰ অভাৱৰ ফলত জনসাধাৰণে বিভিন্ন অসুবিধাৰ সন্মুখীন হোৱাৰ লগতে মধ্যভোগী তথা দালাল চক্ৰৰ হাতত জীয়াটো ভুগিবলগীয়া হয় সেয়েহে ভূ প্ৰজ্ঞা কাৰ্যসূচীখনৰ জৰিয়তে ভূ সম্পৰ্কীয় আইন কানুন নীতি নিৰ্দেশনা তথা বিভিন্ন তথ্য জনসাধাৰণক অৱগত কৰাৰ এক বিনম্ৰ প্ৰয়াস চলোৱা হৈছে অসম চৰকাৰে মিছন বসুন্ধৰা নামৰ এক অভিলাষী কাৰ্যসূচীৰ জৰিয়তে নাগৰিকসকলৰ নিজৰ নিজৰ ভূমিৰ নথি শুদ্ধিকৰণ তথা উন্নীতকৰণৰ পদক্ষেপ লৈছে এই দুয়োটা কাৰ্যসূচীয়ে জনসাধাৰণক ভূমি সম্পৰ্কীয় জ্ঞান আহৰণেৰে সমস্যাসমূহ সমাধানৰ দিশত বিশেষভাৱে সহায় কৰিব ভূ প্ৰজ্ঞা ফোন ইন কাৰ্যসূচীৰ জৰিয়তে ভূমি সম্পৰ্কীয় বিভিন্ন সমস্যা সমিধান দিয়াৰ ব্যৱস্থা কৰা হৈছে এই দুইটা কাৰ্যসূচীৰ জৰিয়তে জনসাধাৰণ বিশেষভাৱে উপকৃত হ'ব আৰু নাগৰিকৰ ভূমি সম্পৰ্কীয় জ্ঞান বৃদ্ধিৰে মধ্যভোগী দালাল শ্ৰেণীৰ বিল সাধন হ'ব আহক আমি সকলোৱে এই কাৰ্যসূচীৰ অংশীদাৰ হৈ ভূমি সম্পৰ্কীয় সকলো জ্ঞান আহৰণ কৰোঁ আহক আমি এটা শক্তিশালী ৰাজহ ব্যৱস্থাপনা গঢ়ি তোলাত সহায় কৰাৰ উপৰিও ভূমি সম্পৰ্কীয় সমস্যাসমূহ সমাধানৰ পথ প্ৰশস্ত কৰোঁ আপোনালোক আটাইকে পোহৰৰ উৎসৱ দীপাৱলীৰ ওলগ জনালোঁ